হাই গাইজ সকলোকে আমাৰ ইউটিউব চেনেলটো নমস্কাৰ আৰু বহুত দিন পিছত এটা আমি ধুনীয়া ঠাইত যাবলৈ ওলাইছোঁ দীৰ্ঘেশ্বৰী কাষতে হয় বাকা বুলি কয় ঠাইখিনি বাকা মিনি শ্বিলং বুলি কয় আৰু মানুহে মানে গম নাপাওঁ ঠিক তো যাই চাওঁ কেনেকুৱা লাগে তেনেহ'লে ব্লগ এই ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু লগতে নৰ্থ গুৱাহাটীখনো এক্সপ্ল'ৰ কৰিব চেষ্টা কৰিম কি ঠাই আছে দেখাব চেষ্টা কৰিম আৰু অঞ্চলগীয়া পাণ বজাৰ কাম আছে তাতে যাম চেষ্টা কৰিম যদি আপোনালোকে ইচ্ছা কৰে ইফালে চাৰিআলি হৈ বেজেৰাও যাব পাৰিব নহ'লে এনেকৈ চিধাই চাংচাৰি হৈও যাব পাৰিব আমি যাম এতিয়া চাংচাৰি হৈ ব'লা আৰু আপোনালোকে যেতিয়া বাকালৈ আহিব তেতিয়া আপোনালোকে এইটো হৈছে মেইন হাইৱে ইফালেৰে আপোনালোকে গুৱাহাটী যায় আপোনালোকে এই লেফ্ট ছাইড লৈ ল'ব মই ডেছক্ৰিপশ্যন বা লোকেশ্যনটো দি দিম আপোনালোকে লেফ্ট ছাইড এনেদৰে লৈ ল'ব এইটো মেইন হাইৱে আৰু আপোনালোকে এইফালে যাব এনেদৰে আহি ধুনীয়া পৰিৱেশো দেখা পাব চাৰিওফালে এয়া দেখিছেনে আৰু যাব লাগিব আমি এইফালেৰে চিধা পুৰা যাই আছোঁ সেইখিনি মিনি শ্বিলং বুলি কোৱা হয় মিনি শ্বিলং কেনে বহুতে ভিডিঅ' দিব পৰা নাই আপোনাৰ দীৰ্ঘেশ্বৰী মন্দিৰ চাব পাৰে পিছত আহিম এতিয়ালৈ আমি যাব লাগে বেলেগত এতিয়া বলক আপোনালোকে দীৰ্ঘেশ্বৰী মন্দিৰৰ ফালৰ পৰা আহিব মানে উত্তৰ গুৱাহাটী হয় চাংচাৰি আহিব তেতিয়া আপোনালোকে দৰংখানৰ সিফালে নাযাব আপোনালোকে লেফ্ট ছাইড লৈ ল'ব তাতে আপোনাৰ বেনাৰ মাৰা আছে সেইটো দেখাম আমি আৰু যদি আপোনালোকে ৰঙিয়াৰ ফালৰ পৰা আহে মানে দৰং নলবাৰী ৰঙিয়াৰ ফালৰ পৰা আহে তেতিয়া আপোনালোকে বেজেৰা হৈ আহিব তেতিয়া আপোনালোকে চিধাই মানে দীৰ্ঘেশ্বৰী মন্দিৰলৈ আহিব নালাগে আৰু কাষতে পাই যাব চাই থাকক গাইজ আহি পালোঁ কিন্তু কি ক'ম এই শনিবাৰ দিনটো আজি আমাৰ ভালকৈ শনি লাগছে তাতে আৰু এই গৰমত কষ্ট কৰি আহিছিলোঁ তাতে মানে এটা বহুত ডাঙৰে শনি লাগি গৈছে আজি কি ক'ম মানে একদম দিন বেয়া আৰু দিন বেয়া আছিল আজি শুনাই কিনো ক'ম আৰু কি শনি লাগছে কৈ আছোঁ বাৰু তেতিয়া আপোনালোকক আমি নৰ্থ গুৱাহাটীখন দেখাৰ চেষ্টা কৰোঁ আৰু একবাৰ গুৱাহাটী পাণ বজাৰৰ ফালেও যাম চাওঁ যদি যোৱা হয় তেতিয়া দেখাৰ চেষ্টা কৰিম কিন্তু নৰ্থ গুৱাহাটী যাওঁ যিহেতু আহিলোঁ এনেই নাযাওঁ কিবা এটা নৰ্থ গুৱাহাটীখনৰ দেখাবলৈ চেষ্টা কৰিম নৰ্থ গুৱাহাটীখন মানে এক্সপ্ল'ৰ কৰাৰ চেষ্টা কৰিম ক'ত কি আছে সেইবোৰ দেখাবলৈ চেষ্টা কৰিম সেইখিনি দেখাব চেষ্টা কৰিম ডান্সৰ শনিটো কি লাগছে আৰু শনিটো হ'ল ৰবা এই চাওক শনি এইটো শনি দেখছি না এইফালে এয়া চাব পাৰোঁ ৱাটাৰফল এইটো ৱাটাৰফল জুম কৰি দি দিয়া কিন্তু পানী নাই আছে অলপ আছে প্লাছ ৰিজৰ্টখনো বন্ধ মানে ৰিজৰ্টখন পানী নাই কাৰণে ৰিজৰ্টখন টোটেলি বন্ধ থৈ দিছে এইটো ৱাটাৰফল আছিল এতিয়া এখেতে ক'লে কমতে পানী আহিলে অ'পেন কৰিব আৰু এতিয়া কোনদিনা অ'পেন কৰে এটা নাই কিন্তু দেখছি নাই এতিয়া এখন বন্ধ এতিয়া এখেতে ক'লে কমতে পানী আহিলে এখন অ'পেন কৰাৰ কথা আৰু যি কি নহওক এতিয়া যেতিয়া পানী আহে তেতিয়া এখনক আহিম আৰু কিন্তু আপোনালোক এটা ফুটেজ দেখাই দিছোঁ যে ৱাটাৰফলটো কেনেকুৱা দেখাত সেইটো আপোনালোক ফুটেজ আপোনালোক দেখাই দিম আৰু এতিয়া আমি বলক আমাৰ যিটো নেক্সট ডেষ্টিনেশ্যন সেইটোলৈকে যাওঁ নৰ্থ গুৱাহাটীখন অলপ এক্সপ্ল'ৰ কৰোঁ আৰু আপোনাৰ এইটোৱে হৈছে সেই জলপ্ৰপাতটো আপোনাৰ নৰ্থ গুৱাহাটীত আছে যিখিনি ঠাইক আপোনাৰ বাকা বুলি কোৱা হয় যাক মিনি শ্বিলং নামেৰেও জনা যায় এইটোৱেই হৈছে আপোনাৰ এটা ধুনীয়া ৱাটাৰফল যিহেতু আমি চাব নোৱাৰিলোঁ সেয়ে আপোনালোকক এটা সংগ্ৰহ কৰি ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিছোঁ যে কেনেকুৱা মানে বৰষুণ দিলে মানে এসপ্তাহ 2 সপ্তাহমান থাকে তেতিয়া আপোনাৰ এনেকুৱা দেখিবলৈ ভিউটো হয় কিন্তু যিহেতু আমি বৰষুণ দিয়াও নাছিল ৰ'দ দি আছিল সেইবাবে গোটেই গম পোৱা নাছিলোঁ তথাপিও আপোনালোকক যিখিনি পাৰোঁ সেইখিনি দেখাবলৈ চেষ্টা কৰিছোঁ নেক্সট যেতিয়া বৰষুণ দিব আমি তেতিয়া নিশ্চয় আহিম তেতিয়ালৈ আপোনালোকো আহিব আৰু যিহেতু নৰ্থ গুৱাহাটীৰ লোকেশ্যন ডেছক্ৰিপশ্যন দিয়া আছে আপোনাৰ গুৱাহাটী লেঙা চক নৰ্থ গুৱাহাটী লেঙা Continue on North Guwahati road for 1 kilometer. পানীৰ কাৰণে এইবোৰ চব মথাউৰি ভাঙি থৈ দিছিল লিখি দিছে বাইকত 2জন উঠিব মানে এইফালেৰে যাব লাগে এইটো ৰাস্তা যোনটো আছিল এইটো ভাঙি গৈছে আৰু লিখি দিছে ইয়াত এখনকৈ বাহন পাৰ কৰিব গাঁওখনত আছে আৰু এইখন হৈছে লেঙা চক আপোনাৰ বানপানীত মথাউৰিটো ভাঙি গৈছিল দেখিছেনে এই মথাউৰিটো গোটেই ভাঙি গৈছিল
এতিয়া অলপমান আপোনালোকক ইয়াৰে ব্ৰহ্মপুত্ৰ পাৰ দেখাই আমি যাম বেলেগ ঠাইলৈ এই আপোনাৰ এটা ধুনীয়া ভিউ পইণ্ট পাইছোঁ ভিউ পইণ্টটো দেখাই আছোঁ এই ৰঞ্চুমান দেখাই আছোঁ ভিউ পইণ্টটো চাব পাৰে এটা ধুনীয়া ভিউ পইণ্ট হয় ইয়াত লেঙাৰ কাষতে আছে সেইটো যে জুম কৰি দিছোঁ সেইটো হৈছে আপোনাৰ উমানন্দ এইটো কেমেৰা ভালকৈ নাহিব এটা ধুনীয়া ভিউ পইণ্ট Kuruna Beach Corona is Kuruna Beach বুলি কয় কি এই ব্ৰহ্মপুত্ৰৰ পাৰে পাৰে আজি এনে অবলাং ঘূৰি আছোঁ দেখ আৰু গাইছ মানে য'ত আছিলোঁ তাতে তো আৰু দিনে বেয়া হ'লে কেনে আৰু অবলাং ঘূৰি আছোঁ আৰু যি পাৰোঁ দেখাব চেষ্টা কৰিছোঁ চাওক আপোনালোকে আহিব পাৰে ইয়াতে পিকনিক খাব পাৰিব আৰু দেখাই আছোঁ ৰ'ব পিকনিক দেখাব আৰু চাওক চাই থাকক পাণবজাৰো যাই আছোঁ ৰ'ব চাই থাকক আৰু ইয়াত ধুনীয়া ঠাণ্ডাৰ পৰিৱেশ এটা আপোনাৰ দৌল গোবিন্দ মন্দিৰ এতিয়া নোসোমাওঁ এতিয়া আপোনালোকক অকল নৰ্থ গুৱাহাটী কি চাব লগা আছে সেইখিনি দেখাই আছোঁ সেইফালে আহিছোঁ আমি এতিয়া যাব লাগিব এইফালে ব'লা 10 টকাত গুৱাহাটীত যাব নেকি মানুহ দুজন বাইক এখন যদি গুৱাহাটীত যায় এতিয়া সহযোগ কৰা আছে টিকেটটো দেখাই দিয়া বিশ্বাস নকৰিব পাৰে টিকেট নকৰে টিকেটটো লওক ধুনীয়া কৰি ফেৰীত গুচি যাওক আপোনাৰ হেৰি কি বুলি কয় গৌৰীপুৰৰ পৰা সোমাই কিনে এটা এই দৌল গোবিন্দৰ ওচৰত ফেৰী ঘাট এটা আছে তাৰ পৰা আমি ডাইৰেক্ট ফেঞ্চি বজাৰ চাই যাওঁ আজি এইটো নদী এইটো ফেৰী ঘাট এই যাম তোক লৈ যাম আমিচোন ফেঞ্চি এই তাকলৈ তালৈ আৰু এতিয়া আমি যাই আছোঁ ফেঞ্চি ঘাটলৈ নাৱেৰে এইটো ৰাস্তা কামাখ্যা পিছফালে এইটো ৰাস্তা যে বনছে না মজা ফাৰ্ষ্ট টাইম না কিহত ফেৰীত সিদিনাখনে উঠিছিল নহয় পাৰ কৰা ফাৰ্ষ্ট টাইম মানে কি বুলি কয় বাকাৰ ৱাটাৰফল যাব নোৱাৰিলোঁ কিন্তু ইয়াতে যাই কিনে আজি মানে এইটো মনটো মৰি আছিল ইয়াতে যাই কিনে মনটো ঠিক কৰিছোঁ আজি কি ভাল লাগছে আৰু 10 টকাত গুৱাহাটী যাওক আপোনালোকে বঢ়িয়া মই ওপৰতে আছোঁ যাই আছোঁ এইবোৰ আপোনালোকৰ চাব লগা ঠাই Then turn right onto Dr. J.C. Das Road. যিখিনি কাম কৰিব লগা আছিল হৈ গ'ল বিৰিয়ানীও খালোঁ আৰু যামো আমি ফেৰীতে যাম এতিয়া আমি গৌৰীপুৰ যাম পুৰা পেট্ৰল ছেভ কৰিছোঁ আৰু পুৰা পেট্ৰল ছেভ কৰিছোঁ তামাম গৰম গাড়ী থাকিব কাৰণে আৰু বহুত কম পইচাতে আপডাউন মাত্ৰ 20 টকাতে হৈ গৈছে আপোনাৰ য'ত আপোনাৰ 200 টকাত 20 টকাতে হৈ গৈছে বহুত ভাল লাগছে সেইকাৰণে যাই আছোঁ লাষ্ট